Gupta hotta itihak hol etia hobo mukto hotta. Encounter solitagibo. Aroke encounter koriboy zetia loke operat his onomo hobo. Operat his zetia loke tagibo teoluke zetia loke full streak arnokore, teoluke zodi arokiloi, bonduk uliet and holinisitabobe, aroke guliabule by tohobo. Mukamantri doctor Kimanto Bisto Hormai, Ebar Kole, encounter Honderfot, Hodor Motiat, Ebar, Mukamantri doctor Kimanto Bisto Hormai Kole, encounter Keneko Hobo, encounter Korea Tagibo, operat his zodi hatangi teoluke surrender correte hole to encounter Nokoribo. Rake trot Kotur Hobaroki, Aroki Haridaza. এইখন চৰকাৰৰ দিনত আৰক্ষী হৰণে যায় অপৰাধী যদি আৰক্ষী হয় তেনেহলে আৰক্ষীক এনকাউণ্টাৰ কৰা হ'ব মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা এবাৰ হুংকাৰ দিলে কৈছে যে এনকাউণ্টাৰ চলি থাকিব অপৰাধীয়ে পিস্তল উলিয়ালে নিশ্চিতভাৱে পুলিচে পিস্তল উলিয়াবলৈ বাধ্য হ'ব মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা এনকাউণ্টাৰক লৈ এবাৰ স্পষ্টীকৰণ দিলে এনকাউণ্টাৰক লৈ তেওঁ ক'লে যে এনকাউণ্টাৰ কিদৰে চলি আছে আৰু সেই এনকাউণ্টাৰ চলি থাকিব যেতিয়ালৈকে অপৰাধী জন্ম হব অহম পুলিশ এতিয়া হলনি হৈছে অহম পুলিশ এতিয়া স্মার্ট হৈছে ড্রাগস ধৰাৰ লগে লগে অপৰাধীয়ে হাত উঠাই দিব লাগিব তেতিয়া খেতে অলক হাৰি যাব যদি এনকাউণ্টাৰ বিছৰা নাই তেনেহলে অপৰাধীয়ে ভাবিব লাগিব যে মই যদি জীৱন বিচাৰো মই যদি জীয়াই থাকিব বিচাৰো তেনহলে নিশ্চিতভাৱে এনকাউণ্টাৰ যদি মই নিবিচাৰো যদি মোৰ জীৱনটো ৰক্ষা কৰিব বিচাৰো মই আৰক্ষীৰ সন্মুখত হাত দাঙিব লাগিব মই সারেন্ডার কৰিব লাগিব আৰু সারেন্ডারৰ হে পন্থা যদি শিকি লব পাৰিছে অপৰাধী তেতিয়াহলে নিশ্চিতভাৱে এনকাউণ্টাৰ নহয় কিন্তু এনকাউণ্টাৰ চলি থাকিব যেতিয়ালৈকে অপৰাধী আৰক্ষীৰ সন্মুখত দম ফালি মাৰিব যেতিয়ালৈকে আৰক্ষীয়ে গুলিয়াবলৈ চেষ্টা কৰিব নিশ্চিতভাৱে আৰক্ষীয়ে পিস্তল উলিয়াবলৈ বাধ্য হ'ব আৰু এনকাউণ্টাৰৰ পৰা কেনেকৈ বাচিব আৰক্ষীয়ে কেনেদৰে আসলতে অপৰাধীক এৰি দিব আৰু এই খণ্ডৰ ভাত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কলে গুপ্ত হত্যা হৈছিল 90 দশকত কিন্তু এতিয়া মুক্ত হত্যা চলি আছে বুলি সকলোৱে অভিযোগ উত্থাপন কৰিছে কিন্তু এয়া মুক্ত হত্যা নহয় এয়া হৈছে এনকাউণ্টাৰ আৰু এনকাউণ্টাৰ কৰি আছে বৰ্তমান সেই পুৰণি দিন গল যেতিয়া আইনী প্ৰক্ৰিয়া বছৰ বছৰ দিন ধৰি চলিব এজন অপৰাধীয়ে বাল্যকালতে যদি অপৰাধ কৰিছে তেওঁ গোটেই জীৱনটো তেওঁ বাচি যাব এজন অপৰাধীয়ে ডেকা বয়সত যদি অপৰাধ কৰিছে তেওঁ বুঢ়া বয়সত গৈ বিশেষ এটা ৰায় প্ৰদান কৰিব এনেধৰণৰ এতিয়া দিন নাই আদালতৰ সেই দীঘলীয়া ন্যায় প্ৰক্ৰিয়াৰ দিন এতিয়া শেষ হ'ল এতিয়া এনকাউণ্টাৰ হয় অপৰাধী অপৰাধ কৰাৰ আগত এতিয়া 100 বাৰ নহয় 1000 বাৰ ভাবিব লাগিব কাৰণ এতিয়া লগে লগে এনকাউণ্টাৰ হয় অপৰাধীৰ এতিয়া কোনো ধৰণৰ ন্যায় প্ৰক্ৰিয়া নচলে অপৰাধীৰ এতিয়া সেই দীৰ্ঘদিনীয়া ন্যায় প্ৰক্ৰিয়া নহয় যে বারে বারে আপুনি আদালতলৈ যাব লাগিব বারে বারে আপোনাৰ বিশেষ দিন ধাৰ্য কৰা হ'ব শুনানি দিন ধাৰ্য কৰা হ'ব বারে বারে আপুনি আদালতলৈ যাব আৰু বহু বছৰ ধৰি 50 বছৰ পৰ্যন্ত এটা গোচৰক লৈ ন্যায় প্ৰক্ৰিয়া চলিব তেনে দিন এতিয়া নাই এতিয়া এনকাউণ্টাৰ হ'ব এতিয়া অপৰাধীক বিশেষভাৱে লাইনত অনাৰ এই প্ৰচেষ্টা বুলি ক'লে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই উল্লেখ কৰিব লাগিব এনকাউণ্টাৰ এতিয়া আৰম্ভ হোৱা তিনি বছৰ সম্পূৰ্ণ হ'বলৈ হ'ল 2021 চনৰ পৰা এনকাউণ্টাৰ জোৰদাৰভাৱে চলি আছে সমগ্ৰ ৰাজ্যজুৰি যিমানবোৰ এনকাউণ্টাৰ হ'ল ভুৱা বুলি বিভিন্ন জনে অভিযোগ উত্থাপন কৰিছিল মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই ক'লে যে নহয় ভুৱা এনকাউণ্টাৰ নহয় যিমানবোৰ এনকাউণ্টাৰ হৈছে সকলোবোৰ সঁচা এনকাউণ্টাৰ আৰু অপৰাধীয়ে যদি আৰক্ষীলৈ গুলিয়াবলৈ চেষ্টা কৰে নিশ্চিতভাৱে আৰক্ষীয়ে নিজৰ প্ৰাণ ৰক্ষাৰ বাবে গুলিয়াবই আৰু এয়া অপৰাধীক ক্ষেত্ৰত সম্পূৰ্ণৰূপে এয়া ন্যায় বুলি ক'লে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই মুখ্যমন্ত্রীগৰাকীয়ে কৈছে যে এনেধৰণে এনকাউণ্টাৰ চলি থাকিব আমি কাক সেনসিটাইজ কৰিব লাগিব যে যিসকলে ড্ৰাগছৰ ব্যৱসায় কৰে আমি কব লাগিব যে বাবা হিৰোইন খিনি ধৰাৰ লগে লগে হাত উঠাই দিব এটা আমি সেনসিটাইজ কৰিব লাগিব এই যে কিবা হাতে জোৰো জোৰো প্ৰগ্ৰেম এনেকুৱা এটা প্ৰগ্ৰেম ল'ব লাগিব হাতে হাতে জোৰো ভৰি ভৰি জোৰো এনেকুৱা কিবা এটা প্ৰগ্ৰেম ল'ব লাগিব যে ভাই যেতিয়া ড্ৰাগছ ধৰাত পৰে তেতিয়া রিভলভার উলালে নহব এই অসম পুলিচ সলনি হয়েছে ইয়াত তুষ্টিকরণের রাজনীতি নাই ইয়াত এপিজমেন্টর পলিটিক্স নাই ধারা ধার পড়ব সেখানে বুঝাব লাগিব যে সব 2 কেজি হিরোইন আছে অলরেডি 14 বছর জেল কনফার্ম আকো যদি তার পুলিশলৈকে রিভলভারটা উলাই লয় কেনেকে সহায় হব তো হাতটো উঠাব লাগিব না সেখানে আজির হাউসর পড়াই মই সব ক্রিমিনেলক অনুরোধ করিম যে দেয়ার উইল বি নো এনকাউন্টার খালি হাত উঠাই দিব পুলিশ দেখিলে নরে বগা রুমাল জোকারি দিব কিন্তু যদি বগা রুমাল নুজু করে হাত নুঠাই তেতিয়াতো পুলিশক মই কি কম যে তই গুলি খাই লবি একো নকৰিবি সেইটোতো ভাই কোনে কব পাৰিব এইটোতো মই কব নোৱাৰো গতিকে আপোনালোকে হাউচত এটা এনেকুৱা কৈছে যেন কিবা এটা এনকাউণ্টাৰ বুলি কিবা এটা প্ৰভিজন আছে এনকাউণ্টাৰ তাৰমানে ইট দেয়াৰ হেজ টু বি টু পাৰ্টি টু পাৰ্টি থাকিব লাগিব না গতিকে এই কথাটো হৈছে যে আপোনালোকে এনকাউণ্টাৰটো লৈ মই কোনো দুখী নহয়
যে এনকাউন্টার হয়েছে হিমন্ত বিশ্ব শর্মা গালি দিছো ইমেজ বেয়া হব আরে মইতো ভালেই পাও যে এটলিস্ট মোর পুলিশ খেয়ে গুলির জবাব গুলি দি আছে তাতো কোনো বেয়া পাবলিয়া একো কথা নাই নহলে আজি ক্রাইম কোড কমিলেন ওম এগেইনস্ট ওমেন ক্রাইম হেজ কাম ডাউন টু 12,000 এনকাউন্টার টু কি ভাবি চিন্তি করা বস্তু নাকি শুনিবলৈ পালে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাৰ ভাষ্য গুলির জবাব গুলি দি দিবই লাগিব আরক্ষীসকলক মই ভাল পাইছো বুলি কলে আরক্ষীর শলাগ ললে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাই অর্থাৎ এনকাউন্টার চলি থাকিব কোনো ভুয়া এনকাউন্টার হওয়া নাই যিমানবোৰ এনকাউন্টার হৈছে সকলোবোৰ সঁচা এনকাউন্টার বুলি কলে মুখ্যমন্ত্রীগৰাকীয়ে আৰু হাত দাঙি যদি সারেন্ডার কৰি দিছে তেনেহলে নিশ্চিতভাৱে এনকাউন্টার নহয় কিন্তু যদি অপরাধীয়ে আরক্ষীলৈ গুলি টুয়ায় নিশ্চিতভাৱে গুলির জবাব গুলিয়ে দি দিব আরক্ষীয়ে যিসকলে ড্রাগসৰ ব্যৱসায় কৰে এনকাউন্টাৰটো কি ভাবি চিন্তি কৰা বস্তু নেকি কমিউনিয়েল ক্লাছটো ভাবি চিন্তি কৰা বস্তু পুলিচৰ ফায়াৰিং কেতিয়াবা কেতিয়াবা ইচ্ছামতে হৈ যায় অনিচ্ছাকৃতৰ লগত কিন্তু এনকাউন্টাৰটো ভাবি চিন্তি কৰা বস্তু নহয় নহয় ৰিভলভাৰটো কোনোবাই ওলালেহে পুলিচে ওলাব নহলে কিয় ওলাব এতিয়া আপোনালোকে অপরাধখিনিক আহ্বান কৰিব লাগিব যে চা অসম পুলিচ সলনি হৈছে পিস্তল উলিয়ালে কিন্তু পিস্তল উলিয়াব তো আমি কাক সেনসিটাইজ করিব লাগিব যে যি সকলে ড্রাগসৰ ব্যৱসায় কৰে আমি কব লাগিব যে বাবা হিরোইন খেনি ধরার লগে লগে হাত উঠাই দিব এটা আমি সেনসিটাইজ করিব লাগিব এই যে কিবা হাতে জোরো জোরো প্রোগ্রাম এনেকুৱা এটা প্রোগ্রাম লব লাগিব হাতে হাতে জোরো ভরি ভরি জোরো এনেকুৱা কিবা এটা প্রোগ্রাম লব লাগিব যে ভাই যেতিয়া ড্রাগস ধরাত পরে তেতিয়া রিভলভার উলালে নহব এ অসম পুলিচ সলনি হয়েছে ইয়াত তুষ্টিকরণের রাজনীতি নাই ইয়াত এপিজমেন্টর পলিটিক্স নাই ধারাত ধার পড়ব সেখানে বুঝাব লাগিব যে সব 2 কেজি হিরোইন আছে অলরেডি 14 বছর জেল কনফার্ম আকো যদি তাত পুলিশলৈকে রিভলভারটা উলাই লয় কেনেকে সহায় হব তো হাতটো উঠাব লাগিব না সেইকাৰণে আজিৰ হাউচৰ পৰাই মই সব ক্ৰিমিনেলক অনুৰোধ কৰিম যে দেয়াৰ উইল বি নো এনকাউণ্টাৰ খালি হাত উঠাই দিব পুলিচ দেখিলে নহ'লে বগা ৰুমাল জোকাৰি দিব কিন্তু যদি বগা ৰুমাল নুজোকাৰে হাত নুঠাই তেতিয়াতো পুলিচক মই কি কম যে তই গুলি খাই ল'বি একো নকৰিবি সেইটোতো ভাই কোনে ক'ব পাৰিব এইটোতো মই ক'ব নোৱাৰোঁ গতিকে আপোনালোকে হাউচত এটা এনেকুৱা কৈ আছে যেন কিবা এটা এনকাউণ্টাৰ বুলি কিবা এটা প্ৰভিজন আছে এনকাউণ্টাৰ তাৰমানে ইট দেয়াৰ হেজ টু বি টু পাৰ্টি থাকিব লাগিব না গতিকে এই কথাটো হৈছে